Subscribe and hit the bell icon for get latest update. আজি আমি লৈছোঁ অসম সচিবালয়ৰ ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আৰু এই অসম সচিবালয়ৰ ফালৰ পৰা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ ইয়াৰ ৰিটেন টেষ্ট আৰু এডমিট কাৰ্ডৰ দিনীয়া ঘোষণা কৰিছে আৰু এই অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছিলে এই বিভাগটোৰ যোৱা 2020 চনৰ জুলাইৰ পৰা আগষ্ট মাহৰ ভিতৰত গতিকে যোৱা 2020 চনৰ জুলাইৰ পৰা আগষ্ট মাহৰ ভিতৰত যিসকল কেণ্ডিডেটে এপ্লাই কৰিছিল তেওঁলোকৰ ইয়াত এডমিট কাৰ্ড আৰু এক্সামৰ ডেট ইয়াত ঘোষণা কৰিছে গতিকে কেনেকৈ ডাউনলোড কৰিব লাগিব আমি ভিডিঅ'টি দেখাম আৰু ভিডিঅ'টি স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব আৰু ইয়াত পোষ্টটোৰ নাম আছিলে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট আৰু ইয়াত পোষ্ট আছিলে 173টাকৈ আৰু ইয়াত ৰিটেন টেষ্টৰ দিন ইয়াত ঘোষণা কৰিছে অহা 21 ফেব্ৰুৱাৰীত এই ৰিটেন টেষ্টটো অনুষ্ঠিত হ'ব আৰু ইয়াত দিনৰ 10 বজাৰ পৰা 1:30 বজাৰ ভিতৰত ৰিটেন টেষ্টটো অনুষ্ঠিত হ'ব আৰু ইয়াৰ সময়সীমা হ'ল 3.5 ঘণ্টা 210 মিনিটৰ এইটো এক্সাম অনুষ্ঠিত হ'ব আৰু ইয়াত এক্সাম ডেট ইয়াত ভেনু উল্লেখ কৰিছে ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ অফ আছামত আৰু ইয়াত এডমিট কাৰ্ড 11 ফেব্ৰুৱাৰীৰ পৰা ইয়াত প্ৰকাশ পাব উল্লেখ কৰিছে আমি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ তাত আপোনালোকে আপোনালোকৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব অতি সহজে আৰু যিসকলে এপ্লাই কৰিছিল তেওঁলোকে আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত যাব তাত গৈ এটা লিংকত দিয়া আছে সেই লিংকত আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ড দিব তাৰ লগতে আপোনালোকৰ ওচৰত এখন উইণ্ড' পেজ খোল খাব তেনেকৈ আপোনালোকে আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব গতিকে যিসকলে এপ্লাই কৰিছিল যোৱা জুলাইৰ পৰা আগষ্ট মাহৰ ভিতৰত 2020 চনত জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট তেওঁলোকে এইটো এডমিট কাৰ্ড এতিয়া ডাউনলোড কৰিব পাৰিব আৰু তেওঁলোকৰ এক্সাম অনুষ্ঠিত হ'ব অহা 21 ফেব্ৰুৱাৰী 2021ত গতিকে ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব লগৰ বন্ধু বান্ধৱ শ্বেয়াৰ কৰিব যাতে সকলোৱে নিৰ্দিষ্ট সময়ৰ ভিতৰত এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰে আজিৰ ভিডিঅ'টি ইমানেই আছিলে ধন্যবাদ।